আৰু দিনটো ঘূৰি পকি মানে এই জাষ্ট আহি পাইছোঁহি চ' প্ৰথমতে কাম এটা কৰোঁ দিনৰ ক্লিপ অকণমান আপোনালোকক দেখুৱাই লওঁ ক'ত গৈছিলোঁ কি কৰিছিলোঁ সেইখিনি আপোনালোকক ক্লিপটো দেখুৱাই লওঁ চ' ক্লিপটো চাওক ক্লিপটো চোৱাৰ আগতে ভিডিঅ'টো আৰম্ভ কৰিছোঁ হে গাইজ হোৱাটছআপ এণ্ড ৱেলকাম টু মাই চেনেল UBVlogs ভিডিঅ' পূৰা দিলছে বনিছে আজি হ'ল 20 তাৰিখ আৰু আজি হ'ল লক্ষী পূজা আৰু লক্ষী পূজা উপলক্ষে আজি ঘৰতে অকণমান শৰাই দিছে চ' আপোনালোককো সেইখিনি দেখাম কিন্তু তাৰ আগতে প্ৰথমতে দিনত এবাৰ গৈ চাই লওক ক'ত ক'ত গৈছিলোঁ কি হৈছিলে সেইখিনি আপোনালোকক দেখাওঁ তাৰপিছত আকৌ ঘৰৰ পৰিৱেশখিনি দেখুৱাই আছোঁ আৰু এয়া অসমৰ ইউটিউবৰ অৱস্থা চাওক এইটো অসমৰ ইউটিউবৰ অৱস্থা এনেকুৱা অৱস্থা হৈ গৈছেগে অৱশ্যে লোকক কওঁতে মোৰো এইটো অৱস্থা হৈছেগে এইটো হ'ল অসমৰ ইউটিউবাৰৰ অৱস্থা এতিয়া এয়া চাওক এয়া দুই ইউটিউবাৰ অসমৰ সঁচাকৈ এতিয়া অসমৰ অৱস্থা মানে যথেষ্ট জটিল আৰু বেয়া অসমৰ মানে এতিয়া কি বুলি ক'ম আৰু মানুহে ইউটিউব কৰিয়ে খাই আছে যেন তেনে দেখিছে এতিয়া আমিও এই ইউটিউব কৰিয়ে খাই আছোঁ কিন্তু ফাটা পেন নিকলা হিৰো এই আছক এইটো অসমৰ দুৰ্গতি হৈছেগৈ অসমৰ ইউটিউবাৰৰ অৱস্থা পেন ফটা কিবা বক্তব্য ইয়াৰ ওপৰত কিবা দিবা টিপ্পনী বিশেষ টিপ্পনী বহুত ভাল লাগিছে মোৰ মনটো বহুত ভাল লাগিছে মনটো অৱস্থা বেয়া একদম কাহ জ্বৰ চব হৈ আছে কিন্তু হ'লেও কামৰ মাজত ব্যস্ততাৰ মাজতো অকণমান সময় উলিয়াব লাগিব নিজৰ মানুহখিনিৰ কাৰণে আৰু নিজৰ মানুহ বুলি ক'লে গৌতম এয়া আপোনালোকে গম পাইছে গৌতমক মই গৈছিলোঁ যেতিয়া ডিগবৈ গৈছিলোঁ গৌতমে বহুত মানে ভাল হস্পিটেলিটি দিছিলে আৰু তেওঁ আহিছে ইয়াত অলপ নিজৰ কামৰ কাৰণে আহিছে আৰু কি কামৰ কাৰণে এইখিনি পিছত আপোনালোকক জনাম আৰু এখন এয়া দেখিছে এখন সন্মান এখন দিলা লগতে আয়ুবো আছে আৰু দুজন ভাইটিও আহিছে চ' ভাল লাগিলে তেওঁলোকৰ লগত গুৱাহাটীত আজি লগ পালোঁ আৰু অকণমান কামত আহিছে আকৌ এতিয়া ক'ৰবাত যাবা ন এতিয়া নলবাৰী যাম আচ্ছা ডিম্পুকো লগ কৰিবলৈ এতিয়া আকৌ নলবাৰী গৈ আছে চ' ভাল লাগিলে আৰু তেখেতসকলকো গুৱাহাটী আহিছে চ' ফাৰ্ষ্ট টাইম আহিছে চ' সেইকাৰণে আজি লগো ধৰিলোঁ অকণমান আৰু মানে কি অকণমান বিজি হৈ আছোঁ আচলতে মানে হ'লেও অকণমান আহিছোঁ অকণমান লগ কৰিলোঁ ভাল লাগিলে আৰু উজ্জ্বলতাক লগ পাই ভাল লাগিলে চ' সেইটো কাৰণে আহিলোঁ কণ্টেক্ট কৰিলোঁ চ' আমাৰ সোণোৱাল ট্ৰেডিশ্যনৰ পৰা এখন আমি গামোচা লৈছোঁ তেখেতৰ কাৰণে মই ফোন কৰিছিলোঁ যে আপোনাক আহি লগ কৰিম আৰু গোটেইখিনিকে লগ বিকাশক লগ নাপালোঁ যদি সম্ভৱ হয় ইভিনিঙত চেষ্টা কৰিম বুলি কৈছে ত' গোটেইখিনি নিৰ্বিধে দেখাই যাব ব্লগত আৰু মোৰ ব্লগটো আপোনাৰ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে যদি নতুন কোনোবা মোৰ চেনেলটো চাব গৌতম ৰিয়া বুলি ত' মই ব্লগ এটা তাত ষ্টাৰ্ট কৰিছোঁ নতুনকৈ ত' আমি একচুৱেলি ৰিকভাৰ ফাউণ্ডেশ্যন যিটো ইনিচিয়েটিভত আমি কাম কৰিছোঁ তাৰে কিছুমান প্ৰটেষ্ট দি থাকোঁ ত' আজি ফাইনেলি তেখেতসকলক লগ পালোঁ আয়ুবদাকো লগ পালোঁ ভাল লাগিলে ত' নেক্সট চেনেল ফেমিলি সদায় আমাৰ অসমৰ কাৰণে কাম কৰি আছে ভাল ত' সদায় আগবাঢ়ি যাওক সেইটোৱে ক'লোঁ ত' উজ্জ্বলতাকো মোৰ ফালৰ পৰা শুভেচ্ছা যাচিলোঁ থেংক ইউ আৰু যিসকলে লাষ্ট যিটো ব্লগটো যোনটো ব্লগৰ কথা কৈ আছে যদি আপোনালোকে চোৱা নাই এই ওপৰত আই বটনটো আহি আছে চাই ল'বগৈ এটা ড্ৰাগ এডিকশ্যনৰ ওপৰত বনাইছিলোঁ ব্লগটো চাওকগৈ আৰু গোটেই ডিটেইলছখিনি তাত পাই যাব এই আজি লক্ষী পূজা তাৰে চাকি দিয়া হৈছে আৰু মায়ে চাকি দিছে আজি আৰু ইয়াত তুলসী তলত চাকি দিয়া হ'ল আকৌ অকণমান দেখুৱাই আছোঁ তাৰপিছত আৰু বাকী আজি কি কৰিম এতিয়া মানে ধৰক নাৰিকলেৰে চিৰা খোৱা মেলা ভাল লাগিছে চাকি গছ আৰু এয়া প্ৰসাদ কল আচ্ছা এইখিনি ৰেডি কৰি আছে সেয়া প্ৰসাদৰ কাৰণে আৰু ইয়াত নাৰিকল ৰুকি থকা হৈছে এয়া চিৰা মানে নাৰিকলৰ প্ৰসাদ হা নাৰিকলৰ প্ৰসাদ হ'ব মানে আৰু এনেকৈ দৰ্জাৰ ইয়াত ধানৰ গুচা লগোৱা হয় ফ'কাছ লোৱা নাই ফ'কাছ লৈছে
এইপিনে থাপনাত এতিয়া চাকি তাকি দিয়া হ'ব। এই ভিতৰটো পাকঘৰটো বঢ়িয়াকৈ চাকি তাকি আয়োজন কৰা হৈছে আজি। যথেষ্ট মানে মোৰ গাটো বেয়া, তথাপিতো ভাবিছোঁ এটা সৰু সুৰাকৈ আজি লক্ষী পূজা যিহেতু ব্লগ এটা বনাওঁ। মোৰ ছেকেণ্ড চেনেলটো আজিও পূৰা 1 বছৰ হৈ গ'ল। মানে যোৱা বছৰ আপোনালোকৰ কাতি বিহুতে বনাইছিলোঁ মানে চেনেলটো হেৰি আৰম্ভণি কৰিছিলোঁ, আৰু এইবেলি 1 বছৰ হৈ গ'ল পূৰা। চ' সেইটোতো মৰম দিব। চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত আছে। এইপিনে চাকি আয়োজন কৰিছে আৰু লক্ষী পূজাৰ হৈ আজি চবেই চাকি দিছে। একদম মানে আমাৰ একচুৱেলি ফ্লেট হয় ন, চ' এইপিনে আমাৰো আজি চাকি দিলে। গৰুৱে খুচিলে বস্তু দি পুজিলোহেঁতেন মাৰেৰে সিজালে জলি পুজিলো। চ' এইপিনে মায়ে এতিয়া নাম ধৰি আছে। আৰু বেছি জোৰচে নকওঁ, আৰু মই মানে গাটো ভালকৈ সম্পূৰ্ণ ভাল পোৱা নাই, একদম কফ জমা হৈ আছে। চ' এতিয়া সেই নাম ধৰি আছে, শৰাই এখন দিছে। আজি লক্ষী পূজা উপলক্ষে আপোনালোকে পাতিছে নাই লক্ষী পূজা জনাওক এবাৰ কমেণ্ট কৰি পেলাই, আৰু কেনেকৈ উদযাপন কৰিছে। আৰু সকলোকে লক্ষী পূজাৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকৰ যেন ধুনীয়াকৈ যিটো এতিয়া বছৰটো পাৰ হওক আৰু ধুনীয়াকৈ একদম ধন সম্পত্তিৰে পৰিপূৰ্ণ হওক। চ' ব্লগটো চাই থাকিব। সৰুকৈ এটা ব্লগ এটা বনাইছোঁ লক্ষী পূজা উপলক্ষে, চাই থাকিব। মা লক্ষ্মী পূজা যেনেকৈ পাৰিছোঁ তেনেকৈ কৰিছোঁ। আমাৰ বহুত ইমান শক্তি নাই, তেওঁ ভঁৰালৰ পৰাই আমি আনি তেওঁকে পূজন কৰিছোঁ। আৰুনো কি দি পূজা কৰি নিজ গুণে সন্তোষ হৈ তেওঁ যেন আমাক আশীৰ্বাদ কৰিব লাগে, এই প্ৰাৰ্থনা কৃপা কৰিব লাগে। আমাৰ ঘৰখন জয় জয়ময় কৰিব লাগে, নদন বদন কৰিব লাগে, চাউটা পানীকে সদায় ভালে কুশলে ৰাখিব লাগে। এই প্ৰাৰ্থনা তেওঁৰ ওচৰত, আৰু আমিনো কি দি পুজিম তেওঁক। কৃপা কৰিব, আমাক কৃপা কৰিব, পুৰা ক্ষমা কৰিব। এয়া শৰাই দিয়া হ'ল, আৰু এতিয়া কাম এটা কৰিম। এতিয়া অকণমান প্ৰসাদ গ্ৰহণ কৰোঁ আৰু আপোনালোককো দেখুৱাওঁ। চ' প্ৰসাদ খাই লওঁ। তো এয়া আহি গ'ল প্ৰসাদ, আৰু এইপিনে হ'ল প্ৰসাদ, কল, আপেল, আৰু এয়া হ'ল চিৰা দি নাৰিকল বনোৱা হৈছে। আজি অকণমান ব্লগটো হেৰি হ'ব, মানে কি হ'ল একচুৱেলি মই লাইটত মানে GoPro দি কৰোৱা নাই যে, সেইকাৰণে। ফুটটো দেখিছে নাই, সৰুকৈ দিবলৈ গ'লোঁ মানে মস্ত ডাঙৰকৈ ফুটটো একদম মায়ে লগাই দিলে। একদম ডাঙৰ ফুট আৰু মানে একদম। চ' সৰুকৈ দিবলৈ গৈছিলোঁ, এতিয়া গোটেইখিনি কাৰ্যসূচী হৈ গ'ল, আৰু এতিয়া মাৰ লগত চিনাকি কৰাই দিওঁ আৰু ব্লগটো চেছ কৰোঁ। চ' একদম অৱস্থা বেয়া, তথাপিতো ব্লগটো বনাইছোঁ, আৰু বেছি দীঘল নকৰোঁ। এই সৰু সুৰাকৈ লক্ষী পূজা বুলিকৈ অকণমান আজি ভাবিলোঁ ব্লগ এটা কৰোঁ। কেনেকুৱা হৈছে জনাব। আপোনালোকক সকলোকে লক্ষী পূজা আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। এয়া মা আছে, আজি প্ৰথমবাৰ মই দেখুৱাইছোঁ দেই মাক। ত' মায়ে আজি লক্ষী পূজাৰ কাৰণে সকলোলৈকে বহুত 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 শুভেচ্ছা থাকিল। সকলোৰে ঘৰত যাতে লক্ষ্মী মায়ে বাস কৰে, এই প্ৰাৰ্থনা আপোনালোকলৈ কোটি কোটি প্ৰাৰ্থনা, মোৰ ওচৰত প্ৰাৰ্থনা হৈছে। চ' সকলোকে আজি ইয়াৰ পৰাই আপোনালোকক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। কেনেকুৱা পালে ব্লগটো জনাব নিশ্চয়, আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে। আৰু যদি ভাল পাইছে এটা লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে নতুন নতুন ভিডিঅ' দিলে তাৰ ন'টিফিকেশ্যন পাই যায়। একদম ভিডিঅ' পূৰা দিলছে বনি আছে।
মৰম দি যাব, তেনেকেই চাই যাব। সাধাৰণ ব্লগ এটা, আশা কৰিছোঁ লক্ষী পূজা উপলক্ষে আপোনালোকে চাই ভাল পালে। আৰু আকৌ লগ পাম নতুন এটা ভিডিঅ', নতুন এটা কণ্টেণ্ট লৈ। আজিলৈ আহিছোঁ। জয় আই অসম।